আছে সুভেন কাই ব্লগস আর আমি আজি তামাম এনজয় করি আছো আর মোর লগত কোন কোন আছে সাবো নেকি চাই ল আমি আজি আছো দারাগাঁওত মোর লগত আছে রিম্পি ইফালে আছে বাখেরি হাইডি আর ইফালে আছে আমার বিমলা এই বাপধন জোনালি ভনিতা আমার মরমর উমেশ পেটলা এই বিমলা প্রথমতে একদম তোমার স্টার্ট করছো কেন লাগছে আহি বহুত ভাল লাগছে ঘরত গাড় হোনে মানে এটা গাড় বাইছে না ঘরত গাড় হইছে কেদিন গাড় হোনে ঘরত থাকো থাকো তুইছো তুইছা তই মই বসত তুই ইতি গায়ে নুধো আজি ফাস্ট আজি তুইছা একদম তালিয়া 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 বাপধন কেন লাগছে পানি কেন মানাই কেন মানাই পানি নামছো কম কেন নামছো ধন কিয়া একদম লগ রিম্পি আমার বাখেরিক সাবন মারি দিয়েছে মাথাত হব চাব আমি ঘুরবে লাগবো হে যাব কি তু কি তু কিলে দি ঘুরি দিবা বা আমি আজি কটাইছো কেনে লাগছি কোনি কোনি গা ধুব জোনালী ইমান লেতেৰা তাই হাত ডাঙা নাই ঘৰতো গা ধুই অহা নাই আমি ঘৰত একবাৰ ধুইছো তথাপি এটা ধুমে আৰু কিন্তু জোনালী ঘৰতো ধোৱা নাই এটাও নুধে এনাই দেখাত বগা ছালখান বগা হলে কি হব পাউডাৰ ঘঁহি বগা আমি পাই গেলো দাদাগাঁও মা আজি বহুত মানুহে হাই ফ্রেন্ডস আমি যেতিয়া হাই কোয়ালিটি প্রোডাক্ট এটা কিনিব বিচাৰো তেতিয়া প্রাইসটো আমার বাজেটত গৈ বহুত বেশি হৈ যায় আৰু আমি যেতিয়া লো প্রাইসত যিকোনো এটা প্রোডাক্ট কিনো তেতিয়া আমি কোয়ালিটির লগত কম্প্রোমাইজ কৰিব লগা হয় এতিয়া আপোনালোকে ভাবকচোন যদি আপোনালোকে হাই কোয়ালিটি প্রোডাক্ট এটা একদম লো প্রাইসত পায় আপোনালোকৰ কেনে লাগিব মই আপোনালোকক জনাও যে মই শপিং কৰো মিশোত আৰু ইয়াতে 1 কৰোৰতকৈও বেছি ইউজাৰ আছে আৰু আপোনালোকে মিশোত মেনছ টি শ্বাৰ্ট মাত্ৰ 199 টকাৰ পৰা কিনিব পাৰিব যদি আপোনালোকে বেলেগ এপছৰ লগত এই প্রাইসটো কম্পেয়াৰ কৰে তেতিয়া আপোনালোকে বেষ্ট কোৱালিটি প্রোডাক্ট একদম কম দামত যে পায় দেখা পাই যাব মিশোই আপোনালোকক দি আছে 60 লাখতকৈ ভেৰাইটিছ প্ৰডাক্ট যৰ পৰা আপোনালোকে নিজেই চুজ কৰি ল'ব পাৰিব লগতে মিশোত আপোনালোকে পাই যাব মেনছ ফেশ্বন বেলছ ৱালেট গেজেটছ মোবাইল ইলেক্ট্ৰনিক এটচেট্ৰা যদি আপোনালোকে জোতাও কিনিব বিচাৰে তেতিয়াহ'লে মাত্ৰ 499 ৰুপিজৰ তলত আপোনালোকে জোতাও পাই যাব যদিহে আপোনালোকে কমপ্লিট লুক এটাৰ কাৰণে প্লেনিং কৰি আছে যেনে টি শ্বাৰ্ট ট্ৰাউজাৰ লগতে জোতা তেতিয়া আপোনালোকে হয়তো 1000ৰ তলত গোটেইখিনি প্ৰডাক্ট পাই যাব মাত্ৰ মিশো যদিহে আপোনালোকে ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা মিশো ডাউনলোড কৰি অৰ্ডাৰ দিয়ে তেতিয়াহ'লে আপোনালোকে প্ৰথম অৰ্ডাৰটোত ডাইৰেক্ট 50 টকা নহ'লে বা 15% ডিছকাউণ্ট আপোনালোকে পাই যাব ইয়াৰ উপৰিও মিশোত আপোনালোকে প্ৰত্যেকটো অৰ্ডাৰত ফ্ৰী শ্বিপিং কেছ অন ডেলিভাৰী লগতে ইজি ৰিটাৰ্ণছ পাই যাব গতিকে কি বাচ্চা আছে ডিছক্ৰিপশ্যনত লিংক আছে মিশোটো ডাউনলোড কৰক কেনে লাগছি একদম বঢ়িয়া লাগছি তন্দৰ খালটোতকৈ ভাল ন আস্তে যাওঁ পিছলা আছে লাহে লাহে ঐ এতে গানো দেই ঐ ক'ত গা ধুইছি এতে তলত যাম আমি
Eh, kena laksi kok? Jadi apunaloke koromot puisa koros koris sinang me kalau jaya apunalor puisa bekar gel. Amar rokomoto iman juga jaga se. Aman nikasi. Ki buria jaga enjoy tamam. Dube nadang. Eh soli ada ibat mas nokor biya me kalau belego para buria hu. Bye bye. Mas nokor bi. Bye. Eh kure, daito bang. Tot daito. আপনা লগে জানে না কুনি কিয়েদি মাথা ধুই আছে কিয়ে জনু হিল হিলেদি মাথা ধুই আছে হ্যাঁ সসরা নাই এতিয়ারা পৰা আপোনালোকে গৰমত ঠাণ্ডাৰ অনুভৱ লবৰ কাৰণে শিলং মেঘালয় যাব একদম একো দৰকাৰ নাই বেকাৰ পইচা খৰচ কৰি লাভ নাই আমাৰ আপোনালোকে ইয়াতে হক দৰাগাঁওত আমাৰ ওচৰতে লোকেল জায়গা হয় না নহয় হয় চাইকেল মাৰি আইবা পাৰি অ পাৰি উমেশ এটো ডাউৰি আইবা পাৰিব আমাৰ ওচৰতে আমাৰ ঘৰৰ পৰা 1 ঘণ্টা লাগে সেই কাৰণে আমি আহি থাকো প্ৰায় আহি থাকো আপোনালোকে হক দৰাগাঁওত আৰু গাড় হৈ একদম মজা তামাম মানুহ আপোনালোকে চাই লওক একদম পুৰা সাগৰৰ বীচ বীচটো লাগি আছে না পুৰা Rimpi amar bakhirik sabon mari diye se mathat. Khuida khuida. Ho ho sabon ami khubela boshe debo. Ha? Eta amar eta ga dhui dhui ekdom panit kheli jaipe duibe dauri khatri pura bhagal lagi gel sobore. Kotike ami eta ami khaba jam. Khaba jaisu aro ghoro pura bone ansu aji ami. Karon ene bahut khai dokanot mok bahut loss kori dei. Jauh. লগতে গাছা ঢুলু রুটি সুটি খালু বিমলাই পলু পোকা খালাক এ মই খোৱা নাই খাও নাই কোনে খাইছি পলু পোকা ভনিতা বা জরালিবা এ খাইছি না খোৱা নাই গোর খাইছি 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 মই খোৱা নাই মই খোৱা নাই তো ফ্রেন্ডস তামাম মজা লাগিল দারাগাও আহি ইয়াৰে আগত এটা ভিডিও দিছো দারাগাও তা আপোনালোকে বেছি ভিডিওটো চাওয়া নাই ভিউ হোৱা নাই কিন্তু ইটো ভিডিও চাব শেয়ার কৰি দিব মই একলাই নাই বিমলা আছে ইয়াতে বাখেৰি আছে আমাৰ রিম্পি আছে উমেশ পেটলা আছে কিদনা হৈছিল গাডু বাইতে হি গটিকে দারাগাও আপোনালোকে আহক আৰু খুব ফনকালে আহক কাৰণ বাৰিষাটো গুচি গলে পানী ইয়াতে কম হৈ যাব গতিকে গৰমৰ দিনতে ইয়াতে আহিব লাগে ঠাণ্ডা দিনত আহি ইয়াতে একো নাই ঠাণ্ডা দিনত সিমান মজা নাই গৰমৰ দিনত আহক গা চা ধোৱক তামাম এনজয় কৰক ফটো উঠিবা বহুত ভাল আছে ফটো বহুত ধুনীয়া ধুনীয়া আহে ফটো উঠ ফটো তামাম ভাল অ ৰব পাৰি কিছু মোৰ ডিএছএলআৰটো আছে গাড়ীত লৈ ৰব ফটো উঠো দুখন মান ইয়াতে একদম পানীয়ে পানী তামাম পানী আছে যিহেতু পানীখিনি কি আনে বেকাৰ যাব দেও গাড়ীখন অলপ ধুই লওঁ Hei, kia klai kau, klai kau noy deh. Klai lama. Mau apa nih deh lama? Eh, sao sao sao. Ami kau deh tuh deh, kapan lagi? Aman sih, Ami kau. Olah olah kam. Mau kau nai? Eh, namun mau kau deh. Sao mau kau lo?
Mok nada naki olop. Nada naki mok olop. Moye ansu mok nada aron de. Ma, kita mau lihat. Mak kita tadi beli alsi sebentar. Ami khusus baik. Aku masuk lagi. Aku lagi nyetir aku di Thora thora thora, handa kau ikhlas berdar, sup berdar, mari sup. Amar itu ya foto shoot culiye sih, foto utli nanti. Kayak kopi mana sih? Aku lekhanai utai. Lekhanai kuni. Hey, besi kau utah manulli? Utah berapa? Utah berapa? Aduh utah bi. Aduh utih. Bimalok sobat sih besi utah bi ya? Aduh tor, tertutup hunsui kami. Utla na foto utla na. Balap man. Balap man tor. Murolok. Hey, kau beri olok eh. Hey, ya kamera mana mar? Aruk, aruk tim. Aruk pa, apa dah? Tumak mana parut jabat di sana, tapi jabat di sana. Mana? Foto kita, Wah, di pusing. Hei, hilang tuai. Hei, balik ke di sana, sobe. Boleh aku di sana? Sabun piskut. Ada hasilnya Eri Thoi sih ada doi. Kuni Eri Thoi sih nu? Bonita. Bonita ada hasilnya dos teh kita demi sabun. Aro pas tahu gue beberapa hasilnya. Ekdom careless, iman careless kayak mana tuh? Dos teh kali sih. Aku sore nor. Mau noy sore nih kita gali di mana sebuke. Gue tiga finally kami darah kau gasa dua jilu buria tamam enjoy kurilu. Ini kami kerut jaya su. Kiko balake. Bye bye darah kau. Bye bye. Aruh bar. Bye bye. Aruh him. Aruh him. Kalau kot.